চীনত আকৌ হস্পিটালসমূহত যথেষ্ট সংখ্যক ৰোগী চিকিৎসাধীন হৈ আছে। কাৰণটো কিন্তু এইবাৰ কোভিড-19 নহয়। চীনত আন এবিধ ৰোগে এতিয়া সমস্যাৰ সৃষ্টি কৰিছে আৰু সেই ৰোগবিধ নিমোনিয়া। ৰহস্যজনক এবিধ নিমোনিয়াৰ পৰিপ্ৰেক্ষিতত চীনত বহু সংখ্যক লোকে হস্পিটালত চিকিৎসাধীন হ'বলগীয়া হৈছে, হস্পিটালত ভৰ্তি হ'বলগীয়া হৈছে আৰু ইয়াৰে অধিকাংশই শিশু। শিশুৰ মাজত এই জটিলতা অধিক দেখা গৈছে চীনত। ইনফ্লুৱেঞ্জাৰ দৰে এইবিধ ৰোগ পোনপ্ৰথমে পোহৰলৈ আহিছিলে উত্তৰ চীনত আৰু তাৰ পিছতে লাহে লাহে শ্বাস প্ৰশ্বাসজনিত অসুবিধা বিভিন্ন ঠাইত বিভিন্নজন লোকে সেই অসুবিধা অনুভৱ কৰি চিকিৎসাধীন হ'বলগীয়া হৈছে। কিন্তু আচলতে এইবিধ নিমোনিয়াৰ লক্ষণবোৰ কি ধৰণৰ বা এইবিধ নিমোনিয়া কেনেকৈ হৈছে, নিমোনিয়াৰ এই ঘটনাবোৰক লৈ আচলতে উদ্বিগ্নতা ব্যক্ত কৰিছে বিশ্ব স্বাস্থ্য সংস্থায়ো আৰু বিশ্ব স্বাস্থ্য সংস্থাই চীনক এই বিষয়ে অধিক তথ্য বিচাৰিছে আৰু আনুষ্ঠানিকভাৱে বিচাৰিছে। চীন দেশৰ যি নেশ্যনেল হেল্থ কমিশনে অৱশ্যে কৈছে যে যিহেতু কোভিড-19ৰ যিবোৰ বাধ্যবাধকতা আছিল, ৰেষ্ট্ৰিকশ্যনছ আছিল, সেইবোৰ আঁতৰাই দিয়াৰ পৰিপ্ৰেক্ষিততে এই নিমোনিয়াৰ কেচেছবোৰ বাঢ়িছে বা এই নিমোনিয়াৰ আক্ৰান্ত হোৱা যি সংখ্যা সেয়া বাঢ়িছে। শ্বাস প্ৰশ্বাসজনিত ৰোগত বিভিন্নজন আক্ৰান্ত হৈছে, এয়া তেওঁলোকে যুক্তি দেখুৱাইছে। কিন্তু প্ৰশ্নটো হৈছে যে আচলতে চীনে আকৌ কিবা লুকুৱাইছে নেকি? চীনত শেহতীয়াকৈ অক্টোবৰ মাহৰ মাজভাগমানৰ পৰাই শ্বাস প্ৰশ্বাসজনিত অসুবিধাৰ এইবোৰ যি ঘটনা সেয়া লাহে লাহে পোহৰলৈ আহি আছে আৰু সেয়া সংখ্যাবোৰ বাঢ়ি বাঢ়ি গৈ আছে চকুত পৰাকৈ। আৰু যদিহে তুলনা কৰা যায় বিগত বছৰকেইটাৰ সৈতে, বিগত 3টা বছৰৰ সৈতে, তেনেহ'লে যথেষ্ট উদ্বিগ্নতাৰ হাৰত এই শ্বাস প্ৰশ্বাসজনিত অসুবিধাৰ ঘটনাবোৰ দেখা গৈছে বাঢ়ি অহা এইকেইটা দিনৰ ভিতৰতে বা এই দুমাহৰ ভিতৰতে, যিহেতু অক্টোবৰৰ মাজভাগৰ পৰা এতিয়া প্ৰায় নৱেম্বৰ মাহৰ শেষ হওঁ। 21 নৱেম্বৰত একেবাৰে শেহতীয়াকৈ উত্তৰ চীনত বিশেষকৈ শিশুসকলৰ ভিতৰত যে বা শিশুসকলৰ মাজত যে এই নিমোনিয়া ধৰণৰ যিবিধ ৰোগে দেখা দিছে এই বিষয়ে প্ৰমেডে কিছু তথ্য সদৰি কৰে। প্ৰমেড হৈছে প্ৰগ্ৰেম ফৰ মনিটৰিং এমাৰ্জিং ডিজিজেছ। অৱশ্যে এয়া কি ধৰণৰ বেমাৰ WHO এতিয়ালৈকে স্পষ্টকৈ কোনো ধৰণৰ তথ্য সদৰি কৰা নাই। গোটেই ছবিখন আচলতে পোহৰলৈ আহিব যেতিয়া চীন দেশে সম্পূৰ্ণ তথ্য পাতিখিনি যোগান ধৰে গোটেই বিশ্ব। তেতিয়ালৈকে এই চিন্তাটো থাকিবই যে ক'ৰবাত চীনত দেখা দিয়া এই নিমোনিয়াই বা এই ধৰণৰ শ্বাস প্ৰশ্বাসজনিত অসুবিধাই আকৌ এটা মহামাৰী সদৃশ এটা পৰিৱেশৰ সৃষ্টি কৰিব নেকি, আশংকা থাকে। কিয়নো পূৰ্বতে আমি শেহতীয়াকৈ কোভিড মহামাৰীৰ সৈতে গোটেই বিশ্ববাসীয়ে যুঁজ দিছোঁ। আৰু যদি আপোনাৰ মনলৈ আহিছে এই প্ৰশ্নটো যে প্ৰমেডক বিশ্বাস কেনেকৈ কৰিব পৰা যায় বা প্ৰমেডৰ তথ্য পাতিখিনি কিমান যুক্তিসংগত, উত্তৰটো এই ধৰণৰ হ'ব যে 2019 চনত, তেতিয়া কোভিড-19ৰ আৰম্ভণি হোৱা নাই, 2019 চনৰ ডিচেম্বৰত এটা এলাৰ্ট এটা জাৰি কৰিছিল প্ৰমেডে। আৰু এই এলাৰ্টটো এনেকুৱা ধৰণৰ আছিল যে এক প্ৰকাৰ ক'বলৈ গ'লে নোভেল ভাইৰাছৰ বা কৰোণা ভাইৰাছৰ যি শেহতীয়া কোভিড পেণ্ডেমিকৰ যি সৃষ্টি কৰিলে, সেই কোভিড পেণ্ডেমিকৰ নোভেল ভাইৰাছৰ বিষয়ে এটা সতৰ্কতা বাণী এটা এই প্ৰমেডে জাৰি কৰিছিল। আৰু আটাইতকৈ উদ্বিগ্নতাৰ বিষয়টো হৈছে যে চীন দেশত যিসকল শিশু বৰ্তমান এই নিমোনিয়াত আক্ৰান্ত হৈ আছে বা শ্বাস প্ৰশ্বাসজনিত অসুবিধাত তেওঁলোকে ভুগি আছে, ইয়াৰে অধিকাংশই যি চিকিৎসাধীন হৈ আছে তেওঁলোকক IV ড্ৰিপ দিবলগীয়া হৈছে। কিন্তু আটাইতকৈ লক্ষণীয় বিষয়টো যে তেওঁলোকৰ কাহ নাই, কোনো কাহৰ চিমটম তেওঁলোকৰ নাই, তেনেকুৱা লক্ষণ তেওঁলোকৰ নাই, কিন্তু যথেষ্ট জ্বৰত তেওঁলোক আক্ৰান্ত হৈছে। শিশুসকলৰ মাজত খুব অধিক মাত্ৰাৰ জ্বৰ দেখা গৈছে। লক্ষণসমূহ কিছু বেলেগ বেলেগো আছে, কিন্তু ইয়াৰ মাজত অন্যতম এটা লক্ষণ হৈছে যে উশাহ নিশাহ লোৱাত অসুবিধা। আৰু আনহাতে এই ধৰণৰ প্ৰেক্ষাপট এটাৰ মাজতে WHO বিশ্ব স্বাস্থ্য সংস্থাই এটা পৰামৰ্শ আগবঢ়াইছে যে পৰাপক্ষত যিবোৰ সতৰ্কতামূলক ব্যৱস্থা যদি ল'ব পাৰে সেইখিনি লওক, আৰু লগতে কাৰোবাৰ যদি কিবা অসুবিধা কোনোবাই অনুভৱ কৰিছে, শ্বাস প্ৰশ্বাসজনিত অসুবিধা যদি কাৰোবাৰ হৈছে, তেনেহ'লে চিকিৎসকৰ পৰামৰ্শ লওক। হয়তো আৰু কিছু তথ্য যদি চীনে দিয়ে তেনেহ'লে বিশ্ব স্বাস্থ্য সংস্থাই এই সন্দৰ্ভত হয়তো আৰু কিছু তথ্য সদৰি কৰিব। তেতিয়ালৈকে হয় উদ্বিগ্নতা এটা আছে বা উদ্বিগ্নতাৰ পৰিৱেশ এটা থাকিব, কিয়নো যিমান সংখ্যক ৰোগী আক্ৰান্ত হৈছে, বিশেষকৈ যিমান সংখ্যক শিশু এই নিমোনিয়াত আক্ৰান্ত হৈছে, সেই সংখ্যাটো খুব উদ্বিগ্নতাৰ। আৰু লগতে আন এটা প্ৰশ্নও আহিছে যে চীনে সকলোখিনি তথ্য
আৰু লগতে আন এটা প্ৰসংগো আছে যে চীনে সকলোখিনি সদৰি কৰি বা সকলোখিনি তথ্য দাঙি ধৰিবনে বিশ্ব স্বাস্থ্য সংস্থাক বা গোটেই বিশ্বক, সেইখিনিও এটা খুব গুৰুত্বপূৰ্ণ বিষয় হ'ব।